হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল হাসু ব্লগ। তো কি খবর আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে আৰু মোৰো ভালেই। তো দেখিবলৈ পাইছে আজি ফ্লিপকাৰ্টৰ পৰা মই এটা অৰ্ডাৰ কৰিছিলোঁ ট্ৰাইপড, যিটোৰ আজি আনবক্সিং ভিডিঅ' আছে। আনবক্সিং মানে মই এইটো অলৰেডি এবাৰ চেক কৰি চাইছোঁৱেই। তো সৰুকৈ আপোনালোকৰ ওচৰত এটা ভিডিঅ' বনাই দি আছোঁ, আপোনালোকে চাব। এইটো হৈছে, আপোনালোকে চাব পাৰে, 3120 ট্ৰাইপড, ব্লু বাৰ্ডছ, গুড কোৱালিটি, এডজাষ্টেবল, এলুমিনিয়াম লাইট ৱেইট। তো এইটো মই পাৰ্চেছ কৰিছোঁ ফ্লিপকাৰ্টৰ পৰা আৰু আপোনালোকে চাব পাৰে। এইটো 446 দেখি আছে, অ'কে ফ'কাছ পাই। তো বলক দেৰি নকৰি ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো। তো এইটো এটা ভাল বক্স দিছে কাৰ্টুন, যিটো তো ফ্লিপকাৰ্টে ভালকৈ পেকিং কৰিছে, তাৰ বাবে বিগ থাম্বছ আপ। ছেকেণ্ড আকৌ এটা বক্স, আৰু ইয়াতে লিখা আছে এইবিলাক। তো ইয়াতে লিখা আছে ট্ৰাইপড 312 বুলি কৈ, সেইটো বক্সৰ ভিতৰত এইটো আৰু এটা বক্স। তো ভাল পেকিং কৰিছে ইয়াতে, তো বিগ থাম্বছ আপ। আৰু ইয়াৰ ভিতৰত এটা আছে এইটো বেগ। তো এই বেগটো কোনো কামৰ নহয়, এনেই দিছে জাষ্ট, তো ভালেই কথা দিছে আৰু। তো মেইন বস্তুটো আছে ইয়াৰ ভিতৰত। তো এইটো মই খুলিছোঁ, আপোনালোকে মই খুলি দেখাই আছোঁ। তো এইটোও ভাল পেকিং কৰিছে, আৰু এইটো আপোনালোকে ফুটাব পাৰে, মই ফুটাই দেখাই আছোঁ। আৰু সৰুতে এইটো ফুটাই আছিলে, ভাল লাগি আছিলে বহুত, শুনিবলৈ পাইছে। তো ভাল লাগে, এইটো পিছত ফুটাম। এতিয়া মেইন বস্তুটো হৈছে এইটো, এইবিলাক চব চাইড কৰি লওঁ, তাৰপিছত দেখাই আছোঁ বস্তুটো আপোনালোকে। ফাইনেলি বস্তুটো হৈছে এইটো, এইটো হৈছে ট্ৰাইপড 3120A, আৰু এইটো মই পাৰ্চেছ কৰিছোঁ 446 অনলাইন ফ্লিপকাৰ্টৰ পৰা। তো ইয়াৰ লগত এইটো পায় মোবাইল হোল্ডাৰ, আৰু এইটো ইমান হাৰ্ড। তো কোৱালিটিটো ভালেই লাগি আছে, কিন্তু এইটো মই ইউজ নকৰোঁ ইয়াতে, এইটো মই বেলেগ এটা হোল্ডাৰ লগাম, ফোন হোল্ডাৰ এটা বেলেগ এটা লগাম। তো এইটো ইউজ নকৰোঁ, ইউজ কৰিব পাৰে আপোনালোকে যদি ইউজ কৰিব খোজে। এইটো যথেষ্ট হাৰ্ড হয় বস্তুটো, আৰু ইয়াতে অলপ ৰাবাৰ টাইপৰ আছে যিটোৱে স্ক্ৰেচ নকৰিব মোবাইলটো। তো এইটো ইয়াত ৰাখি লওঁ, এইটো চাই কৰি দিওঁ। তো মেইন বস্তুটো হৈছে এইটো, এইটো ঢিলা কৰিব পাৰে, যিটো নেকি আপোনালোকক মই দেখাই আছোঁ। এইটো ইমানটো যাব, চাব পাৰিছে ইমানটো। আৰু যদি আপোনালোকে এইটো লৈ ব্লক কৰিব খোজে, তেতিয়াহ'লে এইটো এনেকৈ ঢিলা কৰি ল'লে এইটো আহি গ'ল ইয়াতে, তাৰপিছত এইটো ইয়াতে টাইট কৰি দিলে ইয়াত ফোন হোল্ডাৰটো লগাব লাগিব। ফাৰ্ষ্টে আপোনালোকক মই এইটো ফোন হোল্ডাৰটো ইয়াতে লগাই কেনে দেখাই আছোঁ কেনেকৈ লগাব লাগে। তো এই হোলটো আছে যে, এই হোলটোত এইটো ফিট কৰিব লাগিব। তো ঠিক আছে গাইজ, এতিয়া এইটো লগাই দিলোঁ, এইটো ইয়াতে ফিট হৈ গ'ল। আৰু এতিয়া চাব পাৰে আপোনালোকে এইটো যিটো ফ'ল্ড কৰি ৰাখিব পাৰি, তো ইমানটো হয় চাইজটো। আৰু আপোনালোকে এইটো যদিও এনেকৈ ল'ব নোখোজে, তেতিয়া আপোনালোকে এনেকৈ ব্লক কৰিবৰ কাৰণে ইয়াতে মোবাইলটো লৈ কেনে ব্লক কৰিব পাৰে। তো ফাৰ্ষ্টে এটা ইয়াৰ লুক চাই লওক। তো এইটো ফ'ল্ড কৰি কেনে ইমানটো হয়, আপোনালোকে চাব পাৰে এই ক্লিপকেইটা দিয়া হৈছে, এই ক্লিপকেইটাৰ সহায়তে এইটো ষ্টেণ্ডৰ কাম কৰে। তো এতিয়া আপোনালোকে ভাবিব পাৰে যে এইটো কিমান হাইট হ'ব। ফাইনেলি মই আপোনালোকক ইয়াৰ হাইটটো দেখাই দিছোঁ। তো ইয়াৰ ফুল হাইট গাইজ, মই আপোনালোকক ক'ব বিচাৰোঁ যে এইটো প্ৰডাক্ট কিয় আপোনালোকৰ কাৰণে ভেলু ফৰ মানি হয়। তো ফাৰ্ষ্ট থিং যে এইটো এলুমিনিয়ামৰ হয় আৰু হাৰ্ড মেটেৰিয়েল হয়। এটা আগতেও মই পাৰ্চেছ কৰিছিলোঁ মেছৰ পৰা, প্ৰডাক্টটোৰ যিটো মেটেৰিয়েল আছিল সেইটো বহুত ল' কোৱালিটি, ৱৰ্ষ্ট প্ৰডাক্ট বুলিয়ে ক'ম মই। তো সেইকাৰণে মই সেইটো ৰিটাৰ্ণ কৰি দিলোঁ। আৰু এইটো যিটো মই এতিয়া লৈছোঁ, তো এইটো হাৰ্ড কোৱালিটি হয়, প্লাছ আপুনি এলুমিনিয়ামৰ মেটেৰিয়েল পায়, ঠিক আছে, ব্লেক পেইণ্ট কৰা আছে। আৰু ছেকেণ্ড থিং যে এইটো দি আপোনালোকে ব্লগিং কৰিব পাৰিব, তাৰপিছত ফটোগ্ৰাফী কৰিব পাৰিব, তাৰপিছত আপোনালোকে ৰিলছো ইনষ্টাগ্ৰামৰ বনাই ল'ব পাৰিব, আৰু ইয়াতে DSLR আপোনালোকে আৰামছে ছেটআপ কৰিব পাৰিব, ঠিক আছে। তো ফোন ছেটআপ আৰু DSLR ছেটআপৰ কাৰণে এইটো পাৰফেক্ট আছে, একো প্ৰব্লেম নহ'ব। এইটো হাৰ্ড আছে আৰু DSLRৰ এটা ৱেইট থাকে, সেই ৱেইটটো ই আৰামছে কণ্ট্ৰল কৰিব পাৰিব, ঠিক আছে।
তো সেট আপ আরামসে আপনাদের বনি যাব। ব্লগিংয়ের কারণে তো আপনাদের এনেকে সরু করিয়ে করে লব, ঠিক আছে? এই সরু করে এনেকে ইয়াত ফোনটো দি কেন আপনাদের করে লব। বাট যেতিয়া আপনাদের করবার যাব তেতিয়া আপনাদের হয়তো রিলস বনাব খুঁজে বা আপনাদের ফটোগ্রাফি করব খুঁজে, যেটা হাইটটা আছে সেই অ্যাডজাস্টমেন্ট করে লই কেন আপনাদের আরামসে এই ইউজ করবেন ফটোগ্রাফির কারণে। আর এনেকা টাইপত বহুতো পাই থাকে, যে গরিলা টাইপত আৰু কিবা কিবি টাইপত আছে, তো সেইবোৰ পাই থাকে। মই সেইবোৰ কিয় লোৱা নাই, কাৰণ এইটোত মই 3-4টা কাম কৰিব পাৰিম। তো সেইকাৰণে আৰু আনবক্সিং ভিডিঅ' বনাবলৈ কাৰণে মোক বিশেষকৈ এইটোৰ বহুত প্ৰয়োজন, কাৰণ মই যেতিয়া আনবক্সিং ভিডিঅ' বনাওঁ তেতিয়া মই কেমেৰাটোৰ কাৰণে এংগেল নাপাওঁ, ঠিক আছে? তো পাৰফেক্ট এংগেল এটা পাবলৈ কাৰণে মই এইটো পাৰ্চেছ কৰিছোঁ। এইটো মেইন মোৰ মানে প্ৰব্লেম আছিল যে আনবক্সিং ভিডিঅ' বনাবলৈ কাৰণে মই একো এংগেলেই নাপাওঁ, তো এংগেল মোৰ তেনেকুৱা ভাল নাছিল। তো সেইকাৰণে মই এইটো পাৰ্চেজ কৰিছোঁ আৰু এতিয়াৰ পৰা আনবক্সিং ভিডিঅ'বোৰ মই এইটোতে শ্বুট কৰিম। তো সেয়াই, আৰু যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে আপোনালোকে এইটো পাৰ্চেজ কৰিব পাৰিব। তো 300 mm হয় এইটো হাইট, আৰু ইয়াৰ যিটো প্ৰডাক্টৰ এই মেটেৰিয়েলটো আছে এইটো বহুত হাৰ্ড হয়। এইটো যদি আপুনি অফলাইনত কিনিব যায় তেতিয়াহ'লে আপোনাৰ খুব বেছি 700-1000ৰ ভিতৰত পৰিব, কিন্তু যদি আপুনি এইটো অনলাইন কিনে তেতিয়াহ'লে কমত পাব। আৰু মই সেইকাৰণে অনলাইনৰ পৰা কিনিছোঁ। যদিহে আপোনালোকক প্ৰয়োজন তেতিয়াহ'লে আপোনালোকে ডেছক্ৰিপশ্যনত লিংক আছে, তাৰ পৰা আপোনালোকে এইটো পাৰ্চেছ কৰিব পাৰে অনলাইন ফ্লিপকাৰ্টৰ পৰা। আৰু বহুত ভাল প্ৰডাক্ট হয়, ভেলু ফৰ মানি। মই নিজে বিশেষকৈ লৈ কেনে ভাবিছোঁ যে অঁ ভেলু ফৰ মানি প্ৰডাক্ট হয়, আৰু 500 টকাৰ ভিতৰত আৰুনো কি এক্সপেক্ট কৰিব পাৰি। তো সেইকাৰণে যিটো 500 টকাৰ ভিতৰত যিটো বাজেট হয়, তো সেইটো বাজেটত আপোনালোকৰ কাৰণে এটা পাৰফেক্ট ট্ৰাইপড কেমেৰা ষ্টেণ্ড পাই আছে আপোনালোকে। যদিহে আপোনালোকৰ প্ৰয়োজন তেতিয়াহ'লে দেৰি নকৰিব, খুব সোনকালে গৈ কেনে ডেছক্ৰিপশ্যনৰ পৰা আপোনালোকে অৰ্ডাৰ কৰি লওক। তো আজিৰ ভিডিঅ'টো ইমানেই। চ' গাইজ, যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবা, আৰু চেনেলত যদি নতুন কোনোবা তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। তো আজিৰ ভিডিঅ'টো এয়াই আছিল, আৰু নেক্সট ভিডিঅ'ত সোনকালে লগ পাই আছোঁ। তেতিয়ালৈকে বাই বাই গাইজ, টেক কেয়াৰ।